মাজুলীত ভয়ঙ্কর বান, ছিঙিছে মথাউরি, উটি গৈছে ঘর। বিগত কেইবাদিনো ধৰি হোৱা নেৰানেপেৰা বৰষুণৰ ফলত ৰাজ্যৰ বান পৰিস্থিতি ভয়ংকৰ ৰূপ ধাৰণ কৰিছে নদীদ্বীপ মাজুলী। সমগ্র মাজুলীতে বানে তাণ্ডৱ চলাইছে যদিও যুগুনী ধাৰিত মথাউৰি ছিঙি অৰ্ধ শতাধিক গাঁও প্লাবিত হৈছে। যুগুনী ধাৰিত মথাউৰি ভঙাৰ পিছতে বৃহৎ এলেকাজুৰি বানে সংহাৰী ৰূপ ধাৰণ কৰিছে। মথাউৰি ছিগা অংশত থকা চাৰিটা পৰিয়ালৰ ঘৰ সম্পূৰ্ণ উটুৱাই নিছে। আমি এয়া ছিগামুখতে আছোঁ যুগুনী। নিশা ক'ত কটাব, আশ্ৰয়ৰ ব্যৱস্থা আছে? আলিয়া পদূলিয়ে থাকিলোঁ আৰু ৰাতিটো। মই এজনী অন্ধ মানুহ লৈ ৰাতিটোৰ আলিতে বহি আছোঁ। অঁ, বাকীকেইজনী ঘৰত থৈছোঁ আৰু লোৱা পৰিলে তাৰ মূলতে জলসম্পদ বিভাগৰ অকমান্যতাৰ ফলতেই এই মাথাউৰিটো ভাগিবলৈ পালে, যাৰ কাৰণে চাৰিটাকৈ পৰিয়াল আজি গৃহহীন হ'ল। বহু সম্পত্তি, গৰু ছাগলী উটি গুচি গ'ল। মথাউৰি ছিঙাৰ বাবে মাজুলীৰ জলসম্পদ বিভাগৰ বিৰুদ্ধে জাঙুৰ খাই উঠিছে স্থানীয় লোক। বিভাগৰ কৰ্মচাৰীৰ বিৰুদ্ধে মইমতালিৰ অভিযোগ। সময়মতে স্লুইচ গেট খুলি নিদিয়াৰ বাবে মথাউৰি ভঙাৰ অভিযোগ ৰাইজৰ। এ এন ডিৰ কালভাৰ্ট খুলি নিদিয়াৰ বাবে মথাউৰি ছিঙাৰ অভিযোগ ৰাইজৰ। ইয়নী বিভাগ অকমান্য আৰু সেইবোৰ কোনো মানে নিজৰ স্বাৰ্থৰ খাতিৰত তেখেতলোকে কাম কৰিছে। মোৰ দৃষ্টিত এটাই ক'ম, আজি ফিচাৰী দৃষ্টিত এইটো কাম কৰিবলৈ গৈ পেলাই আজি এইটো হ'ল। কালি ৰাতিপুৱা ভাগৰ পৰা যিমানটো পানী ভাগি আছে তেখেতলোকে দেখিছে। আজি ইএনডি বিভাগৰ যেতিয়া দায়িত্বত আছে তেখেতলোকে সমগ্ৰ দৃশ্যটো দেখিছে যে পানী কিমান উপস্থিত আছে আৰু কিমান সময়ত কালভাৰ খুলিব লাগে তেখেতলোকে দেখিছে। আৰু সেই হিচাপে তেখেতলোকে কামটো কৰা নাই। আৰু দিনৰ পৰা কাম কৰি আছিলে, আমি দেখি গৈছিলোঁ আপোনালোকে বস্তা দি পেলাই কাম কৰি আছিলে। বস্তা দি কাম কৰি থকা হৈছে, কিন্তু উপযুক্ত সময়ত যেতিয়া কামটো কৰিব পৰা নাই, লাষ্টৰ সময়ত বস্তা দি বস্তা নিয়ে ৰাস্তাত আঁতৰত পেলাই থৈ দিছে। ব'লক আপোনালোকে চাওকগে। জিলা প্ৰশাসনে সোমবাৰে যুগুনী ধাৰিত পৰিস্থিতি চাই আহিছে, কিন্তু ৰাইজৰ অভিযোগ প্ৰশাসনেও মৌন হৈ থাকি হাজাৰ হাজাৰ লোকলৈ মাতি আনিলে বিপদ। যিহেতু কালভাৰ্টসমূহ আছিলে চাৰিওফালে, কালভাৰ্টৰ পানী যদি সমান কৰি দিলেহেঁতেন কালভাৰ্টবোৰ খুলি পেলাই, এই পৰিস্থিতিৰ সৃষ্টি নহয়। এইটো এটা ভাল ৰাস্তা আছিল, ইয়াত কোনো ধৰণৰ আঘাত নাছিল, যিহেতু বহুত দ হৈ আছিলে এইফালে, নদী পাৰতকৈ এইফালে বহুত দ আছিল। চূড়ান্তভাৱে জলসম্পদ বিভাগটো চূড়ান্তভাৱে বিফল হৈছে যে মাজুলীৰ আজি বানৰ যিটো তাণ্ডৱ হৈছে, এই ক্ষেত্ৰত জলসম্পদ বিভাগে যেনেধৰণৰ ব্যৱস্থা গ্ৰহণ কৰিব লাগিছিলে কৰা নাই। আৰু বিশেষকৈ জিলা প্ৰশাসনৰ, জিলা প্ৰশাসন যেনেকৈ সষ্ট হ'ব লাগিছিলে নাই হোৱা, যাৰ কাৰণে আজি এই মাথাউৰিটো ভাগিবলৈ একাংশৰ অভিযোগ জলসম্পদৰ ঠিকাদাৰ অভিযন্তাৰ বিৰুদ্ধে। যুগুনী ধাৰিত মথাউৰি নিৰ্মাণত জড়িত ঠিকাদাৰ অভিযন্তাক বৰখাস্তৰো দাবী কৰিলে স্থানীয় ৰাইজে। যিটো কেছ আমি দেখুৱাইছোঁ ঠিকাদাৰ, সেইটো কৰা নাই। সেইটো কৰিছে, কৰি পেলাই বস্তাকাল তাৰ বামত জমাই থৈ ইয়াৰ পৰা ৰং চাই গুচি গৈছে। এজনৰ লগত কাজিয়া লাগিছে, অপইতা জাতি বাঁহ কাটি বুজ দিবলৈ আহিছে। দিলীপ শইকীয়াই কৈছে যে বাঁহ নাকাটিবি, অপইতা বাঁহ কাটি বুজ নিদিবি, কাটিলে ভুলুকা বাঁহ কাট। ঠিকাদাৰে কাজিয়া কৰিছে সেই মানুহজনৰ লগত। ইপিনে মঙলবাৰে পুৱা যুগুনী ধাৰি ছিগা অংশ পৰিদৰ্শন কৰে মাজুলীৰ বিধায়ক ভুৱন গামে। দোষী ঠিকাদাৰ কৰ্মচাৰীৰ বিৰুদ্ধে কঠোৰ ব্যৱস্থা গ্ৰহণ কৰা হ'ব বুলি মন্তব্য কৰে বিধায়ক ভুৱন গামে। বোৰ ইয়াত মাজুলীত কাম কৰা নাই, এইটো মই মন্ত্ৰীক জনাম। আৰু যিসকলে কাম কৰিছে এইটোক মই অৱগত কৰিম। যিসকলে কাম নাই কৰা, কাৰণ যিসকলে কাম কৰা তেখেতসকলে একশ্যন, আমাৰ মন্ত্ৰী ডাঙৰীয়াই নিশ্চয় একশ্যন ল'ব, মই জনাম। মাজুলীত বানে উটুৱাই নিয়া মথাউৰি পৰিদৰ্শন কৰি মথাউৰি ছিঙাৰ তদন্তৰ নিৰ্দেশ মন্ত্ৰী ডাক্তৰ ৰণোজ বেগুৱে। উপায়ুক্তক তদন্তৰ নিৰ্দেশ দিলে মন্ত্ৰী বেগুৱে, মন্ত্ৰী ডাক্তৰ ৰণোজ বেগুৰে নিৰ্দেশ। ৰাইজৰ পৰা সেই অভিযোগখিনি ময়ো শুনিছোঁ, সেইকাৰণে মই জিলা আয়ুক্তক তদন্ত নিৰ্দেশ দিবলৈ কৈছোঁ আৰু জলসম্পদ বিভাগেও নিজাববীয়াকৈ তদন্তখিনি কৰিছে। ইপিনে বানত মাজুলীৰ আহতগুৰি বৰসত্ৰ নামঘৰৰ ভিতৰলৈ উঠিছে পানী। দক্ষিণ মাজুলীৰ আহতগুৰি পঞ্চায়তৰ সত্ৰখনত একোকাল পৰ্যন্ত পানী হৈছে।
চাং সাজি রাখবলগিয়া হয়েছে সত্রর বুড়ুয়াখন। বিগত তিনি দিন ধরে বন্ধ হয়ে আছে সত্রর চৈধ্য প্রসঙ্গ। মাজুলীর যুগুনিধারীত ভগা মথাউরি পরিদর্শন করে উদ্বিগ্নতা প্রকাশ করেছে আউনিয়াটি সত্রর সত্রাধিকার ডক্টর পীতাম্বর দেবগোস্বামী। বানত ক্ষতিগ্রস্ত একাংশ লোকক অন্ন বস্ত্র দান করে সত্রাধিকারগিয়ে। এই খরালিলে ৰৈ নাথাকিব, অন্তত দুটা মূৰ এতিয়া বান্ধি দিয়ক, অতি সোনকালে ভোজ মাৰি আৰু জিঅ' বেগ দি, আৰু তাৰ লগে লগে যি কিঘৰ মানুহ উচ্ছন্ন হৈ গ'ল তেওঁলোকক অতি সোনকালে সংস্থাপিত কৰক, আৰু বিশেষকৈ আমাৰ চৰকাৰে ঘৰ দিয়া আজিকালি আঁচনি আছে, তেওঁলোকক অতি সোনকালে খৰালি মহীয়া এটি ব্যৱস্থা কৰক। কিন্তু খৰালিলেই ৰৈ নাথাকিব, এতিয়া অন্তত এই মূৰকেইটা বান্ধক আৰু এই ফুটিটো মানে বন্ধ কৰাৰ এতিয়াৰ পৰা এটা প্রযত্ন কৰক। বানপানীর বাবে অঞ্চলটুত খোৱা পানীর লগতে পশু খাদ্য সংকটে দেখা দিছে। বহুলোকে ঘরের পর বস্তু আনি পথর উপর থবলে বাধ্য হয়েছে। চৌদিশে কেবল লুইটর বলিয়া বানে মাজুলীবাসীল নমাই আনিছে ভয়ঙ্কর বিপদ। ভাস্কর জ্যোতি কটকী, রিপোর্ট নিউজ 18, নর্থ ইস্ট।